অৰণ্যৰ কথা কবি ৰফিকুল হুছেইন পাঠ পংকজ নেওগ পান্থ ক'ত কটাবি ৰাতি আছেনে চিনাকি ঘৰ বুকুৰ কাষত যুদ্ধত নমাৰ আগতে ওলোমাই আহিছনে থৈ সিজুৰি গছৰ ডালত ডালিম ফুল যেন তোৰ কলিজাখনি পিন্ধি ল অনাবৃত মুখত তোৰ বহুৱা মুখা ঢালিলে ডিঙিত এমাহ টিমাহ কেঁচুৱাৰ সিজোৱা তেজ যেন মঙহৰ ফটিকা পান্থ কচোন এতিয়া ইয়াত দিন নে ৰাতি নে দিন কাষ সুধো কুশল বাৰ্তা ডিঙিৰ পৰা জানোচা জনাই সৰি পৰে কৰুণ সংলাপ কাৰ মুখত বিচাৰো হাঁহি মুখ মেলিলেই উৰি আহেচোন পুৰা মঙহৰ চাই পিঠিত তুলিলৈ অজগৰ সাপ কিমান আগুৱা মাৰো চকুত লৈ বুকু হাতত লৈ ডিঙি গছে গছে প্ৰতিদিনে কিমান হোম আৰু ক্ৰোধবিদ্ধ যিহু এতিয়া এনে হয় চকু মুদিছো দুৱাৰত শব্দ চকু মেলিছো ঘৰৰ চালত জুই মুখ মেলিছো পসাৰিত দৈত্যৰ হাত দিন দুপৰতো নিশা দুপৰতো ঠক ঠককৈ কপে পাত গাভৰুৰ হিয়া মোৰ পাত গাভৰুৰ হিয়া জুইৰ মাজত এটি শিশু কান্দিছেনে বাৰু চিঞৰিছে সি নে বোবা হ'ল নে হেৰুৱালে সি ডিঙিৰ মৌপিয়া মাত শাৰী তাৰ সি পালেনে ঘূৰাইনে হেৰুৱালেনে এইমাত্ৰ আকাশ এখন সৰিয়হনি এডৰা এজাৰ গছৰ মৌহেবা আৰু নদীৰ দৰে জোনাকৰ দৰে ৰ'দ আৰু ভেট ফুলা বিলখন দৰিকণা মাছ এটি এইমাত্ৰ দেখিছিল সি ৰাং কুকুৰ এজাক এইমাত্ৰ দেখিছিল সি নাঙঠ মাকজনীক আৰু নাঙঠ কৰা আৰু ছিঙি নিছিল ঘেঁচকৈ ঘানিৰ মৌ যেন পিতাকৰ ডিঙিটো থৰ হোৱা চকুযোৰ সি জিভা মেলা মুখখন আৰু জুপুৰিটো আৰু জুপুৰিবোৰ জ্বলি জ্বলি ছাই হোৱা জ্বলি জ্বলি ধোঁৱা হোৱা আৰু সি বিলখনৰ পাৰে পাৰে দৌৰি ফুৰিছিল বিৰিণা কপাদি কবি সি ঘেঁহুৰ পথাৰখন পাৰ হৈছিল পাহাৰ ফলা চিঞৰ এটি মাৰি তাৰ মুখত আছিল শেলেকু এটি তাৰ হাতত আছিল পকা বেল এটি তাৰ পাছে পাছে আহি আছিল সেনজনী অহাৰ দৰে হো হোকৈ কাঁড় এপাত জুইৰ মাজত এটি শিশু